নতুন বছৰৰ শুভেচ্ছা জনাই কবি যতীন্দ্ৰনাথ দুৱৰাৰ বনফুল কবিতা পুথিৰ পৰা মোৰ প্ৰিয় কবিতা এটি পাঠ কৰি শুনাব খুজিছোঁ। ভুল হ'লে ক্ষমা কৰিব। কবিতাটিৰ নাম জীৱন জেউতি। আমি সৰুতে স্কুলত পঢ়িছিলোঁ। খুব ভাল লগা কবিতা, সকলোৱে পঢ়িছে এইটো। আজি পুনৰ পাঠ কৰিব খুজিছোঁ নতুন বছৰৰ প্ৰথম দিনটোতে। জীৱন জেউতি। গুটোৱা গোলাপ কলি থাকোঁতে সময় সখী, জীৱনৰ সোঁত বলি যায়। যিটি ফুলে হাঁহি আজি ফুলনি ফুলাই তোলে, কালিলৈ পাহি মেলি নেহাঁহে দুনাই, সময়ৰ সোঁত বলি যায়। পুৱাতে ৰথত উঠি আকাশত বেলিটিয়ে ঢালি দিয়ে সোণালী কিৰণ, দুপৰীয়া পাৰ হ'লে উছাহ মোলান পৰি পশ্চিমত জিলিকাই হেঙুলি ৰহন, আঁতৰিল পুৱাৰ কিৰণ। জীৱনৰ লগে লগে তপত তেজৰ সোঁতে পৰাণত কঁপনি তোলাই। নতুন ৰহন ঢালি অন্তৰ আকুল কৰি চিকিমিকি কিৰণত মন নচুৱাই, ভাবো যেন হঠাতে হেৰাই। আবেলি আহিলে ধীৰে আন্ধাৰৰ আৱৰণে, জগতৰ জেউতি কমাই, বিষাদ কালিমা নামি জীৱন বিনত হেৰা, সন্ধিয়াত পূৰবীৰ ৰাগিনী বজাই, অতীতৰ স্মৃতি সোঁৱৰাই। পুৱাৰ কিৰণ খানি গোলাপৰ মালা ধাৰি লোৱা তুমি ডিঙিত মেৰাই, ফাগুনৰ মলয়াত পৰাণ মিলাই দিয়া, জীৱন ফাগুন সোণ নাথাকে সদায়, অৰুণ কিৰণ কণা কেনিবা লুকাই, সময়ৰ সোঁত বলি যায়। ধন্যবাদ।